চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ আঁৰত কোন চিবিআইৰ হাতত 30 জনীয়া তালিকা সহকৰ্মী চিকিৎসক নাৰ্ছ ইণ্টাৰ্ণ ৱাৰ্ড বয় আৰু নিৰাপত্তাৰক্ষীৰ লগতে আৰ্জিকৰ মেডিকেল কলেজ আৰু হাস্পতালৰ ছাত্ৰৰো নাম আছে তালিকাত ভুক্তভোগীৰ পিতৃ মাতৃয়ে চিনাক্ত কৰি দিয়া প্ৰতিটো অভিযুক্তক কলকাতাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফিচ কমপ্লেক্সত থকা কাৰ্যালয়ত জেৰা চলাইছে চিবিআইয়ে সমান্তৰালকৈ আৰ্জিকৰ মেডিকেল কলেজ আৰু হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ সন্দীপ ঘোষক ক্ৰমাগত দ্বিতীয় দিনাও জেৰা চলাইছে চিবিআইৰ দলে সমন উপেক্ষা কৰা ডক্টৰ সন্দীপ ঘোষক শুকুৰবাৰে বিয়লি 3 বজাত বাটতে আটক কৰিলে চিবিআইৰ দলে বিয়লি 3 বজাৰ পৰা নিশা 9:30 কাৰ্যালয়ত এটা কোঠাত অকলশৰে বকুৱাই থোৱাৰ পাছত জেৰা আৰম্ভ হ'ল ডক্টৰ সন্দীপ ঘোষৰ শনিবাৰে পুৱতি নিশা 3 বজালৈকে জেৰা কৰাৰ পাছত ঘৰলৈ যাবলৈ অনুমতি পোৱাত ডক্টৰ সন্দীপ ঘোষে 7 ঘণ্টা পাছত জেৰাৰ মুখামুখি হ'বলৈ পুনৰ উপস্থিত হ'ল চিবিআই কাৰ্যালয়ত ডক্টৰ সন্দীপ ঘোষৰ ভাষ্যত একাধিক বিসংগতি ধৰা পেলাইছে চিবিআইয়ে ডক্টৰ সন্দীপ ঘোষৰ ভাষ্যৰ সত্যাসত্য উদ্ধাৰ কৰিবলৈ অভিযুক্ত চিকিৎসক নাৰ্ছ ইণ্টাৰ্ণ ৱাৰ্ড বয় নিৰাপত্তাৰক্ষী আৰু ছাত্ৰ জেৰাৰ মুখামুখি হৈছে চিবিআইৰ জেৰাৰ পৰা সাৰি যোৱা নাই আন 2 অভিযুক্ত ক্ৰমে আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ প্ৰাক্তন অধীক্ষক সঞ্জীৱ বশিষ্ঠৰ লগতে স্বাস্থ্যতন্ত্ৰ বিভাগৰ মুৰব্বী অৰুণাভা দত্ত তথ্য প্ৰমাণ বিচাৰি শনিবাৰে পুৱা আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতালৰ 4th মহলাত থকা ছেমিনাৰ হলত উপস্থিত হৈছে চিবিআইৰ দল 9 আগষ্টৰ পুৱা 9 বজাত ছেমিনাৰ হলতে উদ্ধাৰ হৈছে ধৰ্ষণৰ পাছত নৃশংস হত্যাৰ বলি হোৱা 31 বছৰীয়া চিকিৎসকৰ মৃতদেহ ৰহস্যজনকভাৱে ৰাজপথৰ অধিকাৰ নিশাটো আমাৰ শীৰ্ষক প্ৰতিবাদী কাৰ্যসূচীৰ মাজতে দুৰ্বৃত্তই লণ্ডভণ্ড কৰিছিল ঘটনাস্থলী তথ্য প্ৰমাণ নষ্ট কৰিবলৈ ছেমিনাৰ হল ভাঙি পেলোৱা দলটো চিনাক্ত কৰিবলৈ চেষ্টা চলাইছে তদন্তকাৰী সংস্থাটোৱে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ বিশেষ স্নেহভাজন ডক্টৰ সন্দীপ ঘোষৰ জেৰা আৰু ছেমিনাৰ হল দণ্ডভণ্ড কৰা দলটোৰ সন্ধান পালেই ভেদ হল দেশ কঁপাই যোৱা ঘটনাৰ ৰহস্য এই ঘটনাত জড়িত থকাৰ অভিযোগত কেৱল এটা অভিযুক্তক গ্ৰেপ্তাৰ কৰা কাণ্ডক মানি ল'ব পৰা নাই ভুক্তভোগী পৰিয়ালে এই নৃশংস ঘটনাত জড়িত ক্ষমতাশালী চক্ৰৰ নিৰ্দেশত গ্ৰেপ্তাৰ কৰা অভিযুক্তই অপৰাধ স্বীকাৰ কৰি লোৱাৰো সন্দেহ ভুক্তভোগী পৰিয়ালৰ প্ৰশ্ন হয় উচিত তদন্তৰ শেষত চিবিআইয়ে ন্যায় দিব পাৰিবনে দুৰ্ভগীয়া পৰিয়ালটো নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট